মুহূর্তে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ ওলাইছো বিগ ব্ৰেকিং নিউজ। আজি হৈছে 11 মে। আজি চৰকাৰী আঁচনিলৈ এখন গুৰুত্বপূৰ্ণ আপডেট এইটো ভিডিঅ'ৰ মাজত প্ৰদান কৰিম। অসম চৰকাৰে 2024-25 চনৰ বাজেটত এখন নতুনকৈ চৰকাৰী আঁচনি ঘোষণা কৰিছে। এই চৰকাৰী আঁচনিৰ অধীনত 10-15 হাজাৰ কোটি টকা পোনপটীয়াকৈ প্ৰদান কৰিব। তো কোনবোৰ মানুহে লাভ কৰিব, কেনেকৈ লাভ কৰিব বিস্তাৰিত জানিব বিচাৰিলে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানি লওঁ। তো আপোনালোকে মোবাইল স্ক্ৰীণত চাব পাৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে 2024-25 চনৰ বাজেটৰ সময়ত এনেকৈ এখন আপডেট প্ৰদান কৰিছে। তো ইয়াতে লিখা আছে, আসাম বাজেট এলোকেটস 240 crore টু এম্পাওয়ার গার্লস চাইল্ড এডুকেশন প্রোভাইডিং ফাইন্যান্সিয়াল গ্রান্ট টু 10 lakh গার্লস ফর হায়ার স্টাডিজ ইনশিওরিং ব্রাইটার ফিউচার। তো এইখন আঁচনির জড়িয়ে অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সারে কোয়া অনুযায়ী 10 lakh ছোৱালীসকলক পোনপটীয়াকৈ প্রদান করব 10-15 হাজাৰ কোটি টকা। তাৰপিছত আপোনালোকক মোবাইল স্ক্ৰীণত দেখুৱাইছোঁ এনেকুৱা এখন নটিফিকেশ্যন জাৰি কৰিছে। ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছোঁ। তো ইয়াতে লিখা আছে, মুখ্যমন্ত্ৰী নিযুত মইনা, টোটেল এলোকেশ্যন 240 crore। তো অসম চৰকাৰে 2024-25 চনৰ বাজেট ঘোষণা কৰাৰ সময়ত এখন নতুন আঁচনি ঘোষণা কৰিছে। আঁচনিখনৰ নাম হ'ল মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি। মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিৰ অধীনতেই কিন্তু 10-15 হাজাৰ কোটি টকা ছোৱালীসকলে লাভ কৰিব। ল'ৰাসকলে কিন্তু এই আঁচনিৰ টকা লাভ নকৰে, কেৱল ছোৱালীসকলকহে অসম চৰকাৰে প্ৰদান কৰিব। তো যিসকল ছোৱালীয়ে মেট্ৰিক পাছ কৰি হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰত নাম লগাব সেইসকল ছোৱালীক কিন্তু পোনপটীয়াকৈ মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিৰ অধীনত 10 হাজাৰ কোটি টকা অসম চৰকাৰে প্ৰদান কৰিব। তাৰপিছত কোৱা হৈছে, যিসকল ছোৱালীয়ে 2024 চনত HS পৰীক্ষা দি পাছ কৰি গ্ৰেজুৱেশ্যন ফাৰ্ষ্ট ইয়াৰত নাম লগাব সেইসকল ছাত্ৰীক 12,500 কোটি টকা মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিৰ অধীনত প্ৰদান কৰিব। তাৰপিছত কোৱা হৈছে, যিসকল ছাত্ৰীয়ে 2024 চনত গ্ৰেজুৱেশ্যন কমপ্লিট কৰি পষ্ট গ্ৰেজুৱেশ্যনত নাম লগাব সেইসকল ছাত্ৰীক 15,000 কোটি টকা মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিৰ অধীনত প্ৰদান কৰিব। আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। তো ধন্যবাদ।